লাগি পেলাই দুটা দুটা চাইডে বহি আছে। Good morning. Good morning. And welcome to my channel, Danka Singh. Today, একদম family গুটে ফুল একেবারে পানি সানি খাই মেলি মায়ো পানি খাই আছে আমি পানি খাই আজৈ হলো বহি আছে এটা ব্রেকফাস্ট কাম এ আর রাতি পায় খেলাত লাগি গল এটো কি হয় বাবু কি হয় মা ই সে জম্পে বাসুর বাবা বাসুর সব খেলাত বিজি খেলাত বিজি আজি আমা বেটি যাবগে হোস্টেল গরম বন্ধ খতম ফিনিশ এবার মাহিয়ে সদায় সবলে আহিছে আমা বেটি দুখ পালে ন কত কত চাও কেনেকে কেনেকে দুখ পালা ও দিউ দাদা পেলালে দিউ দাদা নাই পেলুয়া নিজে পড়িছে নিজে পড়ি দিউ দাদা অ বাবু দিউ দাদাক পিটিলে ভাল পোৱা নি তুমি আমার বুড়িয়ে ইমানে কথা পাতে নহয় ব্রেকফাস্ট করবে যাবলে কাকু যাব লিয়া নাই কথা মাহিয়েক একেবারে নিজের প্রজেক্ট দেখাই আছে মাহিয়েকেও পুরা একদম সাদ বিজি সেইফালে দুইটা দেখি যে দুখ পাই মেলি এজনী খেলি আছে গা ধুয়ো ঘামি তিতি গলোগে মানে মায়ে হোটেলত নাখায় আমি সবেতো হোটেলত খামগে মাৰ কাৰণে অকণমান পনীৰ জিকা বাৰী আছিলে জিকা ভাজিৰ কাৰণে সুদা ভাতে আরে ককাকে বেটিয়ে একদম কথা পাতি আছে লোয়া তোমার পানি ভরাই লগে এটু ভরাব লাগে এটু ভরাই লওয়া লগা হয়ে যাব ভাই বাবু গা ধুই আছে ন গা ধুই এদি ডিউ নাই ধোয়া চাগে ডিউ নাই ধোয়া অ মাহি ধোয়া পিছত তুমি ধুয়া দিবা নিয়রক খবর যাবলৈ লাগিছিলো কিন্তু এই মাত্র গম পালো মেসেজ আহিছে যে আজি নয় কাইলে আজি বেছেজনী গিনে থবলে গৈ উভতি আহিলেতেন বা অকলে অকলে থাকিলেতেন ও মই মা চলে আহিছিলে ভাতটো বাহি দিবলে মানে নিজে লৈ পেলাই খালে ভোক লাগিছে ন একো নেখায় ন ৰাতিপুৱা ৰুটি চুটি একো নেখায় অকণমান উচকালে আৰু আমাৰ মানে দিওঁ গৰু গাখীৰ খাবলৈ মনা কাজিয়া কাৰণে গৰু গাখীৰো নোলোৱা হৈ থাকিলোঁ আৰু সেইটো কাৰণে কি হ'ল মায়ে অচকণ পানীত বনাই পেলাই এই অকণমান খালে চৰি দেই নিয়ৰ কাজি খাবগৈ যাব নালাগে কাইলৈহে কিন্তু অষ্টাৱল যাব ছাৰলৈ ফোন কৰিলে তোমালোকক লৈ যাব কাৰণে আজি মাক ঘূৰাৰ ওপৰত উঠাই দিম আজি ঘূৰাৰ ওপৰত উঠাম আমি সবে বাহিৰত খাম আৰু মায়ে সদায় ঘৰত এনেকে খাই যায় এয়া বনাই দিছিলো মাৰ কাৰণে এয়া বনাই দিছিলো পনীৰ ভুজি আৰু জিকা ভাজি কল ললে আৰু এয়া ভাত এয়াই আৰু পাছত কল খাবা দেই কল খাবা আম খাবা আৰু বাৰীৰ নাচপতিও আছে ৰবা আৰু এয়া আমাৰ নাচপতি নহয় দেই অনাৰস হয় আমাৰ বাৰীৰ হয় লাঞ্চ কৰিবলৈ যাবলৈ চব ৰেডি হ'লো ভৰালি পোৱাহি নাই ভাস্কৰ দেখিলে ন দেখুৱালো এইয়া বায়েক ভনীয়েক একেবাৰে বেয়া ওলাই গৈছে পেট ভৰি আছে তথাপিও খুৱাম ৰবা মানুহ চব ভাগ বিতৰা হৈ গ'ল দিও আহিছে মাহীহঁতৰ লগত আৰু আমাৰ লগত আহিছে পাপা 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 মানে এটা মানুহ শিফ্ট হৈ গ'ল
আমি আজি টেস্কো রেজর্ট আহিছো খাবলৈ। এই আখাৱা ষ্টার্ট হৈ গল। প্ৰথমতে আহি গৈছে ইয়া চিকেন ললিপপ আহিছে আৰু লগত আছে ইয়া ফালে দেখিছে নে পুৰা দেখিছে লাগি গৈছে এটা মানে আপাতত মুখ অলপ ডাউন কৰি বৰ্ডন কৰি আছে একদম এতিয়া একদম পুৰা পেটে পেটে কৰিবলৈ আৰম্ভ কৰি দিলে আজি আমাৰ থালি লৈছে কেইবাজনীও থালিত ইমান ধুনীয়াকৈ থালিখন দিছে ন দেখিয়ে মোৰ মানে কেলে নল্লো লাগি গৈছে কাৰণ খানা বেলেগ বেলেগ আহিছেতো আৰু পাপাই লৈছে মাছৰ টেঙা আঞ্জা পাপাই মাছে সৈতে খাব আৰু এইফালে মায়েতোতো একোৱে নাখায় ভণ্টিয়েও থালি লৈছে কুণালে থালি ভাস্কৰে থালি আৰু পাপাই থালি আৰু এইফালে নিয়ৰে লৈছে কাশ্মীৰী পোলাও আৰু লগতে হাণ্ডি চিকেন হাণ্ডি আৰু ময়ো তাকে খাম বুলি ভাবিছোঁ আমি চবে খাই মেলি আহিলোঁ চবে উল্টা পুল্টাকৈ কোনে কি খালোঁ একো ধৰিব পৰা নাই খালোঁ আৰু খাই পেলাই কি আছে দেখিছা নাই এইফালে চাই এইফালে মই প্ৰথমতে মাহীয়েক নামি অহা নাছিলে পেটটো অলপ বিষাইছে বুলি এতিয়া মাহীয়েকে মানে নিয়ৰে যিটো ঘোঁৰাত উঠি পেলাই প্ৰাইজ পাইছিলে চাবৰ কাৰণে বেলেগ আহিছে আমি ঘৰ আহি পালোহি মানে ইমানেই টায়াৰ্ড হৈ গৈছে মানে চব ৰুমে ৰুমে সোমাই ঢেল খাই দিছেগৈ পৰি দিছে আৰু আৰু আজি ঘোঁৰা কেনেকুৱা লাগিলে আগতেও দেখিছে ন আজি বাৰ্বুৱে বৰ চুবলৈ গৈছে তাই কিন্তু বুটিয়ে নিদিছে বুটিয়ে ভয় কৰে আকৌ মায়ে মানে ইমানেই ভয় কৰে নহয় একদম পুৰা চিঞৰি আছে মই কাৰণে আপোনালোকে দেখিছে ভিডিঅ'কেইটাত মানে মই মিউট কৰি দিব লগা হৈছে কাৰণ মায়ে ইমানেই চিঞৰিছে নহয় ক'বলৈ বাকী নাই এই বাবু ওচৰলৈ নাযাবি দিও ওচৰলৈ নাযাবি ইমান ভয় গৈছে ন লাঠ মাৰে বা কামোৰে বুলি ঘূৰাই পেলাই কামোৰেও সেইকাৰণে লাঠ মাৰ লঠিয়াই অঁ সেই পিছফালে গ'লে দিব ঠিকছে পাপাই লাঠ খাইছিলে নহয় তাৰপিছত এয়া মানে কামুৰিব বুলি পুৰা মায়ে মানে চিন্তাত চিঞৰ বাখৰ কৰি আছে মায়ে তথাপি ভালকৈ নুচুলেগৈ বাৰ্বুৱে মৰম কৰিলে ই কৰিলে অঁ তাৰ পাপায়েও গুৰ খোৱালে তাৰ নিয়ৰে মানে কি হয় নিয়ে প্ৰায় মানে বৰ মৰম কৰে তাই ঘোঁৰাকেইটাক বিৰাট ভাল পায় তাই চ' আজি আৰু মা ভণ্টিহঁতকো নেদেখাওঁ টায়াৰ্ড হৈ গৈছে চব নিজৰ নিজৰ মানে পৰি দিছেগৈ আৰু এতিয়া উলিয়াবলৈ গ'লে সিহঁতি গোটেইকালে চিঞৰ বাখৰ লগাব সেইকাৰণে মই নাই যোৱা আৰু এতিয়া মই মোৰ আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এটা লাইক কৰিব আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাং কাচি ফ্ৰেণ্ড নেক্সট ভিডিঅ' বাই বাই এণ্ড টেক কেয়াৰ